নমস্কার, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস। চাওঁ আহক আজিৰ বাতৰি। গুৱাহাটী আমিনগাঁওস্থিত লোকনিৰ্মাণ বিভাগৰ অতিথিশালাত অসম প্ৰাদেশিক যোগী সন্মিলনৰ কাৰ্যনিৰ্বাহক সভাখনি এক গাভীৰ্যপূৰ্ণ অনুষ্ঠানেৰে অনুষ্ঠিত হৈ যায়। চাওঁ আহক আমাৰ এই বিশেষ প্ৰতিবেদনটি। গুৱাহাটীৰ আমিনগাঁওস্থিত লোকনিৰ্মাণ বিভাগৰ অতিথিশালাত অসম প্ৰাদেশিক যোগী সন্মিলনৰ কাৰ্যনিৰ্বাহক সভাখনি এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানেৰে অনুষ্ঠিত হৈ যায়। সভাত যোগী সন্মিলনৰ উন্নয়ন আৰু সামাজিক নিৰাপত্তা বিষয়ক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। উক্ত সভাখনিত উপস্থিত আছিল মুখ্যমন্ত্ৰীৰ বিশেষ কৰ্তব্যৰত বিষয়া হেমন্ত চৌধুৰী। জানুৱাৰী মাহৰ 2025 চনৰ জানুৱাৰী মাহৰ 17, 18 আৰু 19 তাৰিখে বাক্সা জিলাৰ জালাহত আমাৰ 105 বছৰীয়া অধিৱেশন, মনত ৰাখিব, অসম প্ৰাদেশিক যোগী সন্মিলনী অসমৰ আটাইতকৈ পুৰণি জনগোষ্ঠীয় অনুষ্ঠান, 1919 চনত জন্ম হৈছিল। এই অনুষ্ঠানটোৰ 105 বৰ্ষীয় অনুষ্ঠান অনুষ্ঠিত হ'বলৈ গৈ আছে বাক্সা জিলাৰ জালাহত। সেই অধিৱেশন আমি কেনেধৰণে অনুষ্ঠিত কৰিম, আমাৰ সুবিধা অসুবিধা কি, সেইখিনি কথাও আমাৰ ইয়াত আজি আলোচনা হৈছে। আৰু এটা ডাঙৰ কথা আছে যে অসমৰ নাথযোগীসকল প্ৰটেক্টেড ক্লাছত অন্তৰ্ভুক্ত। প্ৰটেক্টেড ক্লাছৰ অৰ্থ হৈছে যে অসমৰ নাথযোগীসকলে অসমৰ গ্ৰেজিং এৰিয়া আৰু ট্ৰাইবেল বেল্ট আৰু ব্লকত বসবাস কৰিব পাৰে, তেওঁলোকৰ মাটি সম্পত্তি নিজৰ ভিতৰতে হস্তান্তৰ কৰিব পাৰে, বিক্ৰী কৰিব পাৰে। কিন্তু সম্প্ৰতি অসমত এই নিজৰ খিলঞ্জীয়া জনগোষ্ঠীৰ মাটি সম্পত্তি অধিকাৰ ক্ষেত্ৰত যি এক অনিশ্চয়তা দেখা দিছে, সেইকাৰণে আমাৰ যি প্ৰটেক্টেড ক্লাছৰ যি আমাৰ অধিসূচনা আছিলে, নটিফিকেশ্যন আছিলে, সেই নটিফিকেশ্যনখনক অসম বিধানসভাৰ মজিয়াত তাক বিল হিচাপে, অধ্যাদেশ হিচাপে তাক তাত উপস্থাপন কৰি এইখনক আইনলৈ পৰিণত কৰি পেলাই অসমৰ ভূমিপুত্ৰ নাথযোগীসকলক নিৰাপত্তা প্ৰদান কৰিবৰ কাৰণে আমি অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক আজিৰ সভাৰ যোগেদি আমি আহ্বান জনাইছোঁ। আমাৰ মূলতঃ মূল আলোচনাৰ বিষয় আছিলে এইকেইটাই। সন্মিলনৰ তৰফৰ পৰা মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ বিষয়াগৰাকীক এখনি যোগী সম্প্ৰদায়ৰ জাতীয় গামোচা, এখনি অসমীয়াৰ চেলেং চাদৰ, এখনি শৰাই, এটি সুগন্ধি ফুলৰ থোপা আৰু এটি কিতাপৰ টোপোলাৰে সম্বৰ্ধনা জ্ঞাপন কৰা হয়। সন্মিলনীয়ে নিজ জনগোষ্ঠীৰ উন্নয়ন আৰু প্ৰগতি তথা সামাজিক সবলীকৰণৰ সন্দৰ্ভত কেইবাদফীয়া দাবী সম্বলিত এখনি স্মাৰক পত্ৰও অৰ্পণ কৰে। সন্মিলনৰ অন্যতম দাবী হৈছে ষষ্ঠ অনুসূচিত এলেকাত জনগোষ্ঠীটোৰ মাটিভেটিৰ অধিকাৰ সুনিশ্চিত কৰা হৈছে। তাৰ ভিতৰত আমি প্ৰথমতে ক'ব বিচাৰিছোঁ যে অসমৰ নাথযোগীসকল কিয়, সমগ্ৰ ভাৰতৰ নাথযোগীসকল ভাৰতৰ সনাতন হিন্দু ধৰ্মৰ ধাৰক আৰু বাহক। ই ভাৰতবৰ্ষৰ এটা প্ৰাচীনতম জনগোষ্ঠী, শিৱগোত্ৰীয় জনগোষ্ঠী, এইটো শৈৱ সম্প্ৰদায়। অসম প্ৰাদেশিক যোগী সন্মিলনীয়ে সম্প্ৰতি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে অসমৰ খিলঞ্জীয়া জনগোষ্ঠীৰ ৰক্ষণাবেক্ষণৰ কাৰণে, অসমৰ মাটি ভেটি ৰক্ষাৰ কাৰণে তেখেতে যেনেধৰণৰ পদক্ষেপ ল'বলৈ গৈছে, সেই পদক্ষেপত যোগী জাতি হিচাপে আমি অসমৰ 42 লক্ষ নাথযোগী আমি তেখেতৰ লগত আছোঁ আৰু তেখেতক আমি এই ক্ষেত্ৰত, সকলো ক্ষেত্ৰত আমি সহায় কৰিবলৈ আমি সাজু আছোঁ। লগতে ৰাজনৈতিক অধিকাৰ নিশ্চিত কৰা, সমান্তৰালকৈ ৰাজ্যখনৰ খিলঞ্জীয়া লোকৰ অধিকাৰ সুৰক্ষিত কৰিবলৈ জাতীয় দল সংগঠনৰ জনজাতি ৰাজ্যৰ দাবীক সমৰ্থন জনোৱাৰ বিষয়ে আলোচনা কৰে অসম প্ৰাদেশিক যোগী সন্মিলনীয়ে। জনগোষ্ঠীক যদি জনজাতিকৰণ দিয়া হয় তেতিয়াহ'লে অসমৰ 60% অধিক জনগোষ্ঠীয়ে জনজাতি পাব। তেতিয়া দৰাচলতে অসমখন এখন জনজাতিৰ ৰাজ্য দাবী কৰা এটা তাত এটা স্কোপ এটা থাকিব। এনেও অসমৰ বৰ্তমানৰ যি পৰিস্থিতি, সেই পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি 1947 চনৰ আগতেই ভীমবৰ দেউৰী, জননেতা ভীমবৰ দেউৰীয়ে এটা কথা কৈছিলে যে অসমখনক বিদেশী আগ্ৰাসনৰ পৰা যদি মুক্ত কৰিবলৈ হয়, ধৰ্মীয় আগ্ৰাসনৰ পৰা যদি মুক্ত কৰিবলৈ হয়, তেতিয়াহ'লে অসমখনক এখন জনজাতীয় ৰাজ্য হিচাপে ঘোষণা কৰিব লাগে আৰু অসমলৈ ইনাৰলাইন পাৰ্মিটৰ ব্যৱস্থা কৰিব লাগে। আজি যদি অসমৰ অন্যান্য জনগোষ্ঠী অসমখনক এটা জনজাতীয় ৰাজ্য হিচাপে যদি দাবী জনায়, তেতিয়াহ'লে আমাৰ তাত দ্বিমতৰ কোনো কথা নাই। অভিযোগ আছে পূৰ্বৰ চৰকাৰে ইয়াৰ বিৰোধিতা কৰিছিল, চ' সেইখিনি বিষয়লৈ আমি নাযাওঁ।
কোনে কি করেছিল আমি সেইখানে বিষয়লে না যাও, যদি সামগ্রিকভাবে এইটার বিষয়ে যদি উপস্থাপন হয়, কারণ নাথযোগী সকল কিরঞ্জীয় জাতি জনগোষ্ঠী বিলাকৰ ভিতরে অন্যতম একটা অঙ্গ, আমি তেখেতসকলকে বাহিরত নহয় সকল জাতি জনগোষ্ঠীয়ে যদি এটা এখন জনজাতীয় জন রাজ্য হিসাবে যদি বিচারে আমি নিবিচারটা কোনো কথা নাই। সভার শেষত সভাপতি ধীরেন নাথে সম্মিলনের হয়ে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার প্রতি গভীর আস্থা আর বিশ্বাস সদরি করে। উল্লেখযোগ্য যে উত্তর কামরূপ জিলাযোগী সম্মিলনের উদ্যোগত আয়োজন করা সভাত কেন্দ্রীয় সমিতির বিষয়ববীয়া জিলা সমিতি সমূহ বিষয়ববীয়ার জনকল্যাণ বার্তা কাকতর সম্পাদক কুমন নাথ উপস্থিত থাকে। মধুমাধব দাসর রিপোর্ট, নিউজ নাও।